নমস্কাৰ মই দীপক শইকীয়াই আপোনালোকক আজিৰ পাঠসূচী 505ৰ ব্লক 3 পাঠগত 9 লৈ স্বাগতম জনাইছোঁ মই দীপক শইকীয়া লার্নিং লিংকস ফাউণ্ডেশ্যন নিউ দিল্লী এডুকেশ্যন কনসালটেন্ট আজি আমি পৰিৱেশ অধ্যয়নৰ শিকনৰ মান নিৰূপণ সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম আশা কৰিছোঁ আপোনালোকে এই পাঠৰ দ্বাৰা উপকৃত হ'ব পৰিৱেশ অধ্যয়নৰ শিকনৰ মান নিৰূপণৰ বা মূল্যাংকনৰ যি বিষয় আমি আজি লৈছোঁ সেই বিষয় হৈছে শিকন কেন্দ্ৰিক মাপকাঠি এই শিকন কেন্দ্ৰিক মাপকাঠি বিষয়ে চৰ্চা কৰাৰ আগতে আমি সৰুকৈ জানিবলৈ চেষ্টা কৰোঁ পৰিৱেশ অধ্যয়ন কি পৰিৱেশ অধ্যয়ন হৈছে আমাৰ চৌপাশৰ বতাহ পানী মাটি জীৱ জগত এই সকলোখিনিৰ বিষয়ে আলোচনা কৰা এই সকলোখিনিৰ বিষয়ে চৰ্চা কৰা ইত্যাদি আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক যেতিয়া আমি পৰিৱেশ অধ্যয়নৰ প্ৰতি ধাউতি যোগাবলৈ চেষ্টা কৰোঁ তেতিয়া আমি জানিবলৈ চেষ্টা কৰিব লাগিব যে তেওঁলোকে সেই পৰিৱেশ অধ্যয়নৰ প্ৰতি কিমান মনোযোগ দিছে এজন শিক্ষকৰ দায়িত্ব তেওঁ কেনেধৰণেৰে নিজৰ ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ অধ্যয়ন বিষয়টিৰ প্ৰতি ধাউতি যোগোৱাত সহায় কৰে আমি সাধাৰণতে ভাবি লওঁ যেতিয়া ছাত্ৰ ছাত্ৰীসকলক আমি শ্ৰেণীকোঠাত পৰিৱেশ অধ্যয়ন বিষয়টি পঢ়ুৱাওঁ বা তাৰ বিষয়ে জ্ঞান প্ৰদান কৰোঁ তেতিয়া আমি হয়তো কেতিয়াবা পাহৰি যাওঁ আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়টিক বুজিব পাৰিছেনে নাই সেই বিষয়টি উপস্থাপন ৰীতি আমাৰ ঠিকেই আছেনে নাই যদিহে আমাৰ সেই বিষয়টি উপস্থাপন শ্ৰেণীকোঠাত ঠিকেই আছে সফলভাৱে হৈছে তেতিয়া তেওঁলোকৰ শিকন প্ৰক্ৰিয়াও সফলভাৱে আগবাঢ়ি যাব এতিয়া কথা হ'ল পৰিৱেশ অধ্যয়ন বিষয়টি যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাত পঢ়ুৱাওঁ বা বুজাওঁ তেতিয়া ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়টো কিমান ভাল ধৰণেৰে শিকিব পাৰিছে অৰ্থাৎ তেওঁলোকৰ শিকন প্ৰক্ৰিয়াটো কিমান সুন্দৰভাৱে হৈছে এইখিনিতে আমি জানিব লাগিব শিকন কি শিকন হৈছে কোনো এটি বিষয়ক আমি ছাত্ৰ ছাত্ৰীসকলক যেতিয়া শিক্ষণ কৰোঁ সেই শিক্ষণ প্ৰক্ৰিয়াক তেওঁলোকে বোধগম্য কৰিব পাৰিছে নে নাই তেওঁলোকে বুজিব পাৰিছে নে নাই শিকন প্ৰক্ৰিয়া তেতিয়া সফল হয় যেতিয়া আমাৰ শিক্ষকসকলৰ শিক্ষণ প্ৰক্ৰিয়া সুদৃঢ় হয় অৰ্থাৎ শিকন প্ৰক্ৰিয়া শিক্ষণ প্ৰক্ৰিয়াৰ ওপৰতেই নিৰ্ভৰশীল এতিয়া কথা হ'ল আমি ধৰি ল'লোঁ আমাৰ শিক্ষণ প্ৰক্ৰিয়া সফলভাৱে হৈছে শিকন প্ৰক্ৰিয়াও সফলভাৱে হৈছে কিন্তু সেই শিকন প্ৰক্ৰিয়া কিমান সফল হৈছে তাক জানিবলৈ আমি শিকন কেন্দ্ৰিক মাপকাঠিৰ সহায় লওঁ শিকন কেন্দ্ৰিক মাপকাঠি হ'ল যি মাপকাঠিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে নিৰ্দিষ্ট সময়ত শিকা কথাখিনি পাঠখিনিক কিমান সুন্দৰভাৱে ল'ব পাৰিছে বা তেওঁলোকে বুজিব পাৰিছে যদিহে তেওঁলোকে বুজিছে কিমানখিনি বুজিছে আৰু যদিহে তেওঁলোকে বুজিব পৰা নাই কোনকেইটা কাৰকৰ বাবে তেওঁলোকে সেইখিনিক বুজিব পৰা নাই শিকন প্ৰক্ৰিয়া নিৰ্ভৰ কৰে ছাত্ৰ ছাত্ৰীসকলৰ বোধগম্যতাৰ ওপৰত ধৰি ল'লোঁ এটা ক্লাছত এটা শ্ৰেণীত 30জন ছাত্ৰ ছাত্ৰী আছে সেই 30জন ছাত্ৰ ছাত্ৰীৰ বোধগম্যৰ বা শিকিব পৰাৰ যি তেওঁলোকৰ বল
সেয়া হয়তো সকলোৰে সমান নহ'ব পাৰে। তাত এক শ্ৰেণী এনেকুৱা থাকিব যিসকল ছাত্ৰ ছাত্ৰীয়ে খুব কম সময়ৰ ভিতৰতে কোনো এটি বিষয়ক খুব সোনকালে আয়ত্ত কৰিব পাৰে। কোনো এটি শ্ৰেণী থাকিব যিসকলে যদিও সুন্দৰভাৱে বুজিব পৰা নাই কিন্তু শিক্ষকসকলক সন্মান কৰাৰ বাবেই তেওঁলোকে শ্ৰেণীকোঠাত বহি আছে বা শিকিবলৈ যত্ন কৰিছে, চেষ্টা কৰিছে। আৰু এটা শ্ৰেণী এনেধৰণৰ থাকিব যিসকলে হয়তো আমাৰ শ্ৰেণীকোঠাত বহিবলৈ একেবাৰেই মন কৰা নাই বা তেওঁলোকে শিকিবলৈ একেবাৰেই মন কৰা নাই। তেনে ক্ষেত্ৰত পৰিৱেশ অধ্যয়ন বিষয়টিয়ে এগৰাকী শিক্ষকক যথেষ্টভাৱে উপকৃত কৰিব পাৰে। এইকাৰণেই কৈছোঁ পৰিৱেশ অধ্যয়ন বিষয়টি ছাত্ৰ ছাত্ৰীসকলে খুবেই ভাল পায়। ভাল পোৱাৰ কাৰণ হ'ল ছাত্ৰ ছাত্ৰীসকল সদায় পৰিৱেশৰ লগত পৰিৱেশৰ মাজত থাকি ভাল পায়। তেওঁলোকে বিদ্যালয়ৰ গৃহৰ ভিতৰত থকাতকৈও বিদ্যালয়ৰ গৃহৰ বাহিৰতহে বৰ বেছিকৈ আনন্দ পায়। গতিকে আমাৰ দায়িত্ব হ'ল আমি শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক সেই পৰিৱেশ অধ্যয়নৰ বিষয়টি জৰিয়তে আন আন বিষয়সমূহৰ প্ৰতিও তেওঁলোকৰ মনোযোগ বৃদ্ধি কৰাৰ। এতিয়া আমি ঘূৰি আহিছোঁ আমাৰ শিকন কেন্দ্ৰিক মাপকাঠিলৈ। শিকন কেন্দ্ৰিক মাপকাঠিক আমি কেনেধৰণেৰে ল'ব পাৰোঁ? শিকন কেন্দ্ৰিক মাপকাঠি যাবলৈ আমি প্ৰথমে ল'ব পাৰোঁ, মাপকাঠি হিচাপে ল'ব পাৰোঁ আত্মবিশ্লেষণ বা সহপাঠীৰ দ্বাৰা বিশ্লেষণ। সাধাৰণতে আমি শিক্ষকসকলেই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শিকন প্ৰক্ৰিয়াক চালি জাৰি চাওঁ। কেতিয়াও আমি ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে কিমান শিকিছে নিজেই চাবলৈ আমি সুবিধা প্ৰদান নকৰোঁ। এতিয়া আমাৰ দায়িত্ব হ'ল আমি ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে নিজেই শিকা কথাখিনিক নিজেই কিমান শিকিছে বিশ্লেষণ কৰিবৰ বাবে আমি তেওঁলোকক সহায় কৰিব লাগিব, তেওঁলোকক উদগনি যোগাব লাগিব। তাৰ বাবে আমি ব্যৱহাৰ কৰিব পাৰোঁ আত্মবিশ্লেষণ প্ৰক্ৰিয়া, আত্মবিশ্লেষণ বা সহপাঠীৰ দ্বাৰা বিশ্লেষণ। আত্মবিশ্লেষণ বুলি আমি এইকাৰণে কৈছোঁ এই বিশ্লেষণত এগৰাকী ছাত্ৰই বা এগৰাকী ছাত্ৰীয়ে পৰিৱেশ অধ্যয়ন বিষয়টি কিমান সুন্দৰ ধৰণেৰে বুজিব পাৰিছে বা শিকিব পাৰিছে সেইখিনি বিষয়ে তেওঁ সহপাঠীৰ লগত বা তেওঁ বন্ধু বান্ধৱীৰ আগত প্ৰকাশ কৰিব। ধৰি ল'লোঁ আমি বৰষুণৰ বিষয়ে ক'লোঁ, ধৰি ল'লোঁ আমি আকাশখনৰ বিষয়ে ক'লোঁ, আকাশখন কিমান বিশাল, বৰষুণনো কেনেকৈ হয়, ক'ৰ পৰা হয়, এখন নদী এখন নৈ ক'ৰ পৰা উৎপত্তি হৈছে, এইসমূহ বিষয় যেতিয়া এজন ছাত্ৰই বা এগৰাকী ছাত্ৰীয়ে শ্ৰেণীকোঠাত শিকিব আৰু তাৰ বিষয়ে যেতিয়া তেওঁ সহপাঠীৰ লগত বন্ধু বান্ধৱীৰ লগত সেই বিষয়ে আলোচনা কৰিব তেতিয়া তেওঁলোক খুব সুন্দৰভাৱে উপকৃত হ'ব। যদিহে এজন ছাত্ৰই ভুল উত্তৰ দিছে হয়তো তেওঁ বন্ধুৱে তেওঁক সহায় কৰিব যে তোমাৰ উত্তৰটো এনেধৰণেৰেহে হ'ব লাগিছিল। এই ক্ষেত্ৰত শিক্ষকজনে কৰিব পৰা এটা কাম হ'ল যেতিয়া তেওঁ শ্ৰেণীকোঠাত কোনো এটি বিষয় অৰ্থাৎ আমি ক'ব লাগিব যেতিয়া পৰিৱেশ অধ্যয়নৰ বিষয়টিক পঢ়ুৱাই আছে তেওঁ কৰিব পৰা এটা বিশেষ কাম হৈছে যাক কোৱা হয় মাল্টি গ্ৰেড বা মাল্টি লেভেল। মাল্টি লেভেলৰ অৰ্থ হৈছে একেটা শ্ৰেণীকোঠাতে আমি ধৰি ল'লোঁ পঞ্চম শ্ৰেণী 40 ছাত্ৰ আছে, সকলোৰে বুজি পাব পৰা ক্ষমতা সমান নহয়। তাত কিছু ছাত্ৰ এনে থাকিব যিসকলে খুব কম সময়তে বুজিব পাৰে, তেওঁলোকে পঢ়াত খুব মনোযোগ দিয়ে, আৰু কিছু সংখ্যক ছাত্ৰ ছাত্ৰী থাকিব যিসকলে পঢ়াত বৰ এটা মনোযোগ নিদিয়ে, কিছু সংখ্যক থাকিব যিসকলে অলপ পঢ়িব পাৰে খুব সুন্দৰ ধৰণে পঢ়িব নোৱাৰে। শিক্ষকজনৰ কাম হ'ল তেওঁলোকক তিনিটা ভাগত ভাগ কৰিব লাগিব। এটা ভাগ থাকিব অৰ্থাৰ আমি গ্ৰুপ কৰাৰ কথা কৈছোঁ, তিনি ভাগ কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলক। সেই তিনি ভাগত কি কৰা হ'ব, প্ৰথম ভাগটো এনেধৰণে কৰিব পাৰি যিসকল অলপ কোনো এটি বিষয় খুব সুন্দৰ ধৰণে বা খুব সোনকালে তেওঁলোকে বুজিব পাৰে। আনটো গ্ৰুপ কৰা হ'ব পাৰে যিসকলে পঢ়াত অকণমান পিছপৰি আছে তেওঁলোকক এটা গ্ৰুপ কৰিব পাৰে, আৰু আনটো গ্ৰুপ কৰিব পৰা যায় যিসকলে পঢ়াত বৰ বিশেষ মন নাই যদিও পঢ়িবলৈ ইচ্ছা কৰে, ইচ্ছা প্ৰকাশ কৰে, তেওঁলোকক এটা গ্ৰুপ বনাব পৰা যায়।
ইয়াৰ পাছত শিক্ষকজনে আটাইকেইটা গ্ৰুপকে তিনিওটা গ্ৰুপকে সমানে সময় দিব। সমানে সময় দিয়াৰ পাছত তেওঁলোকে আটাইকেইটা গ্ৰুপে কি ধৰণে কথাখিনি বুজিব পাৰিছে বা বুজিব পৰা নাই সেই বিষয়ে তেওঁলোকক সহায় কৰিব, বুজিবলৈ সহযোগিতা কৰিব। পৰিৱেশ অধ্যয়নৰ এইখিনিতে আমি ক'ব পাৰোঁ সহপাঠীৰ দ্বাৰা বিশ্লেষণৰ কথাটো। এই যে গ্ৰুপ কৰা হ'ব, আমি যে তিনিটা গ্ৰুপ বনাইছিলোঁ সেই তিনিটা গ্ৰুপক ইয়াৰ পিছৰ ভাগত একেলগে মিলাই দিয়া হ'ব, মিক্স কৰা হ'ব। যিটো সময়ত ইজন ছাত্ৰই সিজন ছাত্ৰই কিমান বুজিলে বা এটা গ্ৰুপে আনটো গ্ৰুপক কিমান বুজিব পাৰিছে কিমান বুজিব পৰা নাই তেওঁলোকে প্ৰশ্ন কৰিব আৰু তেওঁৰ তাৰ উত্তৰসমূহ আনটো গ্ৰুপে দি যাব আৰু লগে লগে এই কথাখিনি শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক ভালকৈ বুজাই দিব যদিহে তাত কোনো ভুল ভ্ৰান্তি থাকি যায়। ইয়াৰ পিছতে আহিলে ক্ৰমানুসৰি লোৱা বৃত্তান্ত তথ্য, যাক আমি এনাগতেল নোট বুলি কোৱা হয়। ইয়াৰ বাবে শিক্ষকজনে কোনো এজন ছাত্ৰক অধ্যয়ন কৰিব, অধ্যয়ন কৰিব বুলি এইকাৰণেই কৈছোঁ, তেখেতে সেই ছাত্ৰজনৰ বা এগৰাকী বিশেষ ছাত্ৰীৰ বিশেষভাৱে তেওঁ ধ্যান ৰাখিব। এজন ছাত্ৰই পৰিৱেশৰ প্ৰতি দেখুওৱা তেওঁ ধাউতি, এগৰাকী ছাত্ৰীয়ে পৰিৱেশৰ প্ৰতি দেখুওৱা ধাউতিক যদি শিক্ষকজনে তেওঁ ডায়েৰীত নোট কৰি ৰাখে সেই বিষয়ে তেওঁ পাছত শ্ৰেণীকোঠাত আহি আলোচনা কৰে, সেয়া আমি এক সমল হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ আৰু সেই ছাত্ৰজনে বা সেই বিশেষ ছাত্ৰীগৰাকীৰে যিখিনি শিকন লাভ কৰিছিলে সেইখিনিক শ্ৰেণীকোঠাত প্ৰকাশ কৰিব পাৰি। ধৰি ল'লোঁ এজন শিক্ষকে দেখা পালে এজন ছাত্ৰই খেলা ধূলা কৰাৰ সময়ত এজোপা গছত পানী দি আছে, তেতিয়া সেই শিক্ষকজনে ডায়েৰীত লিখি ৰাখিব আৰু সময় সুযোগ ব্যৱহাৰ কৰি শ্ৰেণীকোঠাত সেই বিষয়ে ক'ব আৰু সেই বিশেষ ছাত্ৰজনক বা ছাত্ৰীগৰাকীক তেওঁ অনুপ্ৰেৰণা যোগাব, লগতে আন আন ছাত্ৰ ছাত্ৰীসকলকো অনুপ্ৰেৰণা যোগাব। এই ক্ৰমানুসাৰি লোৱা বৃত্তান্তমূলক বা বৃত্তান্ত তথ্যসমূহক এগৰাকী শিক্ষকে বৰ সুন্দৰভাৱে ব্যৱহাৰ কৰিব পাৰে। প্ৰত্যেকজন ছাত্ৰ বা প্ৰত্যেকগৰাকী ছাত্ৰীৰ বিষয়ে তেওঁ এখন ডায়েৰী লিখি ৰাখিব পাৰে, কোনদিনাখন কোনজন ছাত্ৰই পৰিৱেশৰ প্ৰতি কি ধৰণেৰে সহযোগিতা আগবঢ়াইছে বা কি ধৰণেৰে এজন ছাত্ৰই বা এগৰাকী ছাত্ৰীয়ে পৰিৱেশ অধ্যয়নৰ প্ৰতি বা সেই পৰিৱেশ বিষয়টিৰ প্ৰতি নিজৰ মনোযোগ দিছে। ইয়াৰ পাছতে আমি যাওঁ প্ৰজেক্টৰৰ সহায়ত বিশ্লেষণ। আমি প্ৰজেক্টৰৰ সহায়ত বিশ্লেষণৰ বাবে শ্ৰেণীকোঠাত ৰেকৰ্ডিঙৰ ব্যৱস্থা কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল যেতিয়া খেলপথাৰলৈ ওলাই যায় বা বাগিচাখনলৈ ওলাই যায়, পৰিৱেশৰ মাজলৈ ওলাই যায়, তেওঁলোকে কেনেধৰণেৰে সেই পৰিৱেশৰ কথাখিনিক বুজিবলৈ চেষ্টা কৰিছে, কেনেধৰণে পৰিৱেশৰ লগত নিজকে খাপ খুৱাই তুলিছে, সেই কথাসমূহ যদি আমি ৰেকৰ্ডিং কৰোঁ আৰু সেইসমূহক যেতিয়া আমি আনি আমাৰ শ্ৰেণীকোঠাত প্ৰদৰ্শন কৰিম, তেতিয়া আন আন ছাত্ৰ ছাত্ৰীসকলে সেইসমূহ দেখি উপকৃত হ'ব, লাভৱান হ'ব আৰু তেওঁলোকে অনুপ্ৰেৰণা লাভ কৰিব। প্ৰজেক্টৰৰ সহায়ত সৰু সৰু কথাসমূহ বৰ ডাঙৰকৈ দেখুৱাব পৰা যায়, শিকন প্ৰক্ৰিয়া খুব সুন্দৰভাৱে দেখুৱাব পৰা যায়। আমি ইয়াৰ পিছতেই আহিম সহযোগিতাৰ প্ৰকাৰ আৰু প্ৰসাৰতাৰ দ্বাৰা কেনেধৰণেৰে শিকন প্ৰক্ৰিয়াক আমি মাপকাঠি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। সহযোগিতা বুলি আমি এইকাৰণে কৈছোঁ, সহযোগিতা হৈছে ছাত্ৰ এজনে আনজন ছাত্ৰক সহায় কৰা, অভিভাৱকে শিক্ষকক সহায় কৰা, শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰা, শিক্ষকে অভিভাৱকসকলক সহায় কৰা, সহযোগিতা কৰা। পৰিৱেশ অধ্যয়ন বিষয়টিক যেতিয়া আমি লৈ বিষয় হিচাপে লৈ আগবাঢ়ি যাওঁ, তেতিয়া অভিভাৱক, শিক্ষক, ছাত্ৰ ছাত্ৰী বা আন আন লোকসকলৰ সহায় সহযোগিতা বৰ বিশেষভাৱে সহায় হয়। ছাত্ৰ ছাত্ৰীক পৰিৱেশৰ প্ৰতি বুজাবলৈ যাওঁতে, পৰিৱেশৰ বিষয়ে বুজাবলৈ যাওঁতে, তেতিয়া সেইসমূহৰ খুব সুন্দৰভাৱে ব্যৱহাৰ কৰা হয়। সহযোগিতাৰ প্ৰকাৰ বুলি কোৱাৰ লগে লগে আমি খন্তেক আগতে ব্যাখ্যা কৰাত যি তিনি ধৰণৰ ছাত্ৰ ছাত্ৰী থাকিব পাৰে,
হয়তো কোনো ধৰণৰ এক ধৰণৰ ছাত্ৰ-ছাত্ৰী থাকিব পাৰে যি সকলো কামতে নিজৰ সহযোগিতা আগবঢ়ায়। কোনো এক শ্ৰেণী ছাত্ৰ-ছাত্ৰী এনেকুৱা থাকে তেওঁলোকে শিক্ষকৰ বাধ্য হোৱাৰ বাবেহে পৰিৱেশৰ প্ৰতি বা পৰিৱেশ অধ্যয়নৰ প্ৰতি তেওঁলোকৰ মনোযোগ আগবঢ়ায়। আৰু কোনো এক শ্ৰেণী থাকে যি শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে সেই পৰিৱেশ অধ্যয়নৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে। এতিয়া শিক্ষকজনৰ কৰ্তব্য হ'ল যি শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে অৰ্থাৎ যিটো শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে পৰিৱেশ অধ্যয়নৰ প্ৰতি নিজৰ ধাউতি প্ৰকাশ কৰিছে তেওঁলোকক ক'ব লাগিব, তেওঁলোকক আমি জনাব লাগিব যে তোমালোকে তোমালোকৰ অন্যান্য বন্ধু বান্ধৱীসকলক সহায় কৰা যিসকলে পৰিৱেশৰ প্ৰতি নিজৰ ধাউতি প্ৰদৰ্শন কৰা নাই। যেতিয়া সেই ছাত্ৰ-ছাত্ৰীসকলে নিজৰ বন্ধুসকলক অৰ্থাৎ এজন বন্ধুৱে আনজন বন্ধুক ক'ব যে আহাচোন আমি পৰিৱেশক সংৰক্ষণ কৰোঁ, পৰিৱেশ অধ্যয়ন কৰোঁ, পৰিৱেশ অধ্যয়ন কৰিলে পৰিৱেশ অধ্যয়ন বিষয়টিক অধ্যয়ন কৰিলে কি ধৰণে আমি আমাৰ পৃথিৱীখনক চিৰসেউজ কৰি ৰাখিব পাৰিম, কি ধৰণেৰে আমি গ্ল'বেল ৱাৰ্মিঙৰ দৰে এক সমস্যা যি সমস্যাই আমাৰ পৃথিৱীখনক কোঙা কৰি গৈ আছে সেইসমূহ সমস্যাসমূহৰ পৰা আমি নিজকে বচাই ৰাখিব পাৰিম, কি ধৰণে পৃথিৱীখনক বচাই ৰাখিব পাৰিম, সেইটোৰ বাবে আমি ছাত্ৰ-ছাত্ৰীসকলক ইজনে সিজনক বুজাব পাৰিম। আৰু শিক্ষকসকলৰ দায়িত্ব এইখিনিতে কেনেধৰণেৰে সেই ছাত্ৰ-ছাত্ৰীসকলে বন্ধু বান্ধৱসকলে ইজনে সিজনক সহায় সহযোগিতা আগবঢ়াইছে। প্ৰসাৰতা বুলি আমি এইকাৰণেই কৈছোঁ, আমি পৰিৱেশ অধ্যয়ন বিষয়টি প্ৰসাৰ কৰিবৰ বাবে আমি ছাত্ৰ-ছাত্ৰীসকলে অভিভাৱকসকলক সহায় ল'ব লাগিব। অভিভাৱকসকলক আমি ক'ব লাগিব যে তেওঁলোকে যেন ছাত্ৰ-ছাত্ৰীসকলক পৰিৱেশৰ প্ৰতিটি বস্তুৰ সৈতে গছ গছনি, নদ নদী, পুখুৰী, আকাশ, বতাহৰ আদিৰ সৈতে চিনাকি কৰি দিয়ে। কোনজোপা গছৰ নাম কি, কোনটো মাছৰ নাম কি, কি ধৰণেৰে মাছে আমাৰ পৰিৱেশক ভাল কৰি ৰাখিছে, পোক পতংগ চৰাই চিৰিকটি আদিয়ে পৰিৱেশ যি আমাৰ প্ৰাকৃতিক পৰিৱেশ আছে সেইসমূহক সহায় কৰি ৰাখিছে, খেতিয়কসকলক কিদৰে পোক পৰুৱাই সহায় কৰে ইত্যাদি ইত্যাদি বিষয়সমূহ অভিভাৱকসকলে ছাত্ৰ-ছাত্ৰীসকলক বুজাব পাৰে, দেখুৱাব পাৰে, যাৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীসকল উপকৃত হ'ব। আমি সাধাৰণতে শিকন প্ৰক্ৰিয়াৰ মাপকাঠি হিচাপে ব্যৱহাৰ কৰোঁ আমাৰ পৰীক্ষাসমূহ। সেই পৰীক্ষাসমূহ মৌখিক বা লিখিত এই দুই ধৰণেই আমি সদায় ব্যৱহাৰ কৰি আহিছোঁ। এক ধৰণৰ হ'ল লিখিত, আমি এক নিৰ্দিষ্ট পাঠ্যসূচী দিওঁ অৰ্থাৎ চিলেবাছ দিওঁ, তাৰ ওপৰত ছাত্ৰ-ছাত্ৰীসকলে অধ্যয়ন কৰে, শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীসকলক অধ্যয়ন কৰাৰ সহায় কৰে, আৰু ছাত্ৰ-ছাত্ৰীসকলে সেইসমূহ অধ্যয়ন কৰাৰ পাছত এক নিৰ্দিষ্ট সময়ত তেওঁলোকৰ পৰীক্ষা লোৱা হয়। সেই পৰীক্ষাৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীসকলৰ এক নিৰ্দিষ্ট জ্ঞান বা সীমাৰ ভিতৰতহে আলোচনা কৰা হয়, তেওঁলোকৰ জ্ঞান পৰীক্ষা কৰা হয়। মৌখিক পৰীক্ষাটো ঠিক একেধৰণেৰে বিশেষ কেইটামান প্ৰশ্ন সোধা হয়, যি প্ৰশ্নৰ উত্তৰ তেওঁলোকে শুদ্ধভাৱে দিলেই আমি ভাবি লওঁ যে তেওঁলোকে পৰিৱেশ অধ্যয়ন বিষয়টি বা অন্যান্য বিষয়সমূহো তেওঁলোকে জ্ঞান লাভ কৰিছে, তেওঁলোক সফল হৈছে। আচলতে অকল সেয়াই নহয়, আমি এই শিকনৰ মাপকাঠি হিচাপে মৌখিক লিখিত প্ৰকল্পসমূহৰ উপৰিও আমি যি এই চাৰিটা বা পাঁচটা বিষয় উল্লেখ কৰিলোঁ এইকেইটা খুবেই দৰকাৰী। তাৰ ভিতৰত বিশেষভাৱে আমি ক'লোঁ আত্মবিশ্লেষণ, অৰ্থাৎ ছাত্ৰ-ছাত্ৰীসকলে নিজেই কৰা বিশ্লেষণ, নিজকে তেওঁলোকে কি শিকিছে তাৰ বিশ্লেষণ, সহপাঠীৰ দ্বাৰা বিশ্লেষণ, যেতিয়া এজন ছাত্ৰ বা ছাত্ৰীয়ে কিবা শিকিছে সেইখিনিক তেওঁ বন্ধু বান্ধৱে ক'ব যে তোমাৰ শিকাখিনি শুদ্ধ বা তোমাৰ শিকাখিনি ভুল হৈছে, যদি ভুল হৈছে কি ধৰণেৰে আমি শিক্ষকৰ সহায়ত সেইখিনি শুদ্ধ কৰিব পাৰোঁ তাৰ বিষয়ে আমি জানিব পাৰিলোঁ। আমি ল'লোঁ ক্ৰমানুসাৰি লোৱা বৃত্তান্ত তথ্য, যাক আমি এনাকডটেল নোট বুলি কোৱা হয়। এই নোটসমূহে এজন ছাত্ৰৰ জীৱনত বিশেষভাৱে প্ৰভাৱ পেলায়। আমি আজি যি ডায়েৰীত এজন ছাত্ৰৰ বিশেষ কাৰ্যৰ আমি নোট কৰিলোঁ, হয়তো আমি ছমাহৰ পাছত বা এবছৰৰ পাছত সেইখিনিক আমি প্ৰদৰ্শন কৰিব পাৰিম আৰু ছাত্ৰসকলক ক'ব পাৰিম। এইধৰণে আমি
আটাইখিনি বিষয়ে বুজিব পাৰিলোঁ, আলোচনা কৰিলোঁ, প্ৰজেক্টৰ সহায়ত কি ধৰণে বিশ্লেষণ কৰিব পাৰোঁ, সহযোগিতাৰ প্ৰকাৰ, প্ৰসাৰতাৰ দ্বাৰা কি ধৰণে আমি মাপকাঠি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আশা কৰিলোঁ আপোনালোকে আজিৰ এই যি পাঠ্যসূচী আমি যি অংশগ্ৰহণ কৰিলোঁ ইয়াৰ দ্বাৰা আপোনালোক উপকৃত হ'ব। ভৱিষ্যতে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ।